का बातिल कृषक नेता अखिल गगर मुक्ति कृषक नेता दीपनज्योति फुकनर मुक्ति आरु तीनिखनक कृषक आईन बातिलर दाबित आजि डिब्रुगढ़र चकीडिंगी चारियालित छात्र मुक्ति संग्राम समितिर उद्योगत एक मानव श्रृंखल कार्यसूची रूपायण करे। छात्र मुक्ति संग्राम समितिर केन्द्रीय सहकारी सम्पादक दीप्रंजन द्वारा का बातिलर दाबित कठोरभावे समालोचना करे। বলপূৰ্বকভাৱে কাৰ জাপি দিবলৈ ওলাইছে, আমি সম্পূৰ্ণভাৱে কাৰ বিৰোধাচৰণ কৰিছোঁ আৰু অসমীয়া ৰাইজে অন্তিম মুহূৰ্তলৈকে কাৰ নামানে আৰু আমি নামানো। আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে যোৱা এবছৰজোৰাৰ পৰা সংগ্ৰাম চলাই আহিছে, লগতে কৃষক মুক্তি সংগ্ৰাম সমিতি উপদেষ্টা মুখ্য অখিল গগৈ ডাঙৰীয়া তেখেতক কাৰাবন্দী কৰি ৰাখিছে এবছৰজোৰা। আজি পৰ্যন্ত মুক্তি দিয়া তেখেতক সম্পূৰ্ণভাৱে বেআইনীভাৱে জেলত আবদ্ধ কৰি ৰাখিছে। আমি সম্পূৰ্ণভাৱে তেখেতক মুক্তি দিবলৈ দাবী জনাইছোঁ এই সংগ্ৰামৰ জৰিয়তে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আমি ডিব্ৰুগড় জিলা সমিতিয়ে আজি এই মানৱ শৃংখলৰ কাৰ্যসূচীৰ জৰিয়তে আমি চৰকাৰক জনাব খুজিছোঁ যে কা বাতিল কৰিব লাগিব প্ৰথম কথা, আৰু দ্বিতীয় কথা আমাৰ অখিল গগৈ সহিতে দীপনজ্যোতি ফুকনক বিনা চৰ্তে মুক্তি দিব লাগিব। যদিহে বিজেপি চৰকাৰে অখিল গগৈ মুক্তি নিদিয়ে আৰু কা বাতিল নকৰে তেতিয়াহ'লে কিন্তু জানুৱাৰী মাহৰ প্ৰথম তাৰিখৰ পৰা গণবিদ্ৰোহৰ সূচনা আমি আৰম্ভ কৰিম। চক আজি কা গৃহীত হোৱা আজি এটা বছৰ অতিক্ৰম কৰিলে আৰু আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আমি এই কা বলবৎ হোৱা নোহোৱা আগৰ পৰা কেব হৈ থকাৰ পৰাই আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতি, বিভিন্ন জাতীয় আৰু জনগোষ্ঠীয় সংগঠন লগত লৈ গাঁৱে ভূঞে সমূহ ৰাইজক লগত লৈ পিনি আমি এই কাখনৰ বিৰুদ্ধে, এই জাতিদংগী কাখনৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ। আৰু আজি আমাৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আজি ডিব্ৰুগড় জিলা সমিতিৰ উদ্যোগত আমি মানৱ শৃংখল কাৰ্যসূচী প্ৰতিবাদ কাব্যস্ত কৰি পিনি আমি বিজেপি নেতৃত্বাধীন এই চৰকাৰখনক জনাই দিব বিচাৰিছোঁ, কা অসমৰ ৰাইজে কেতিয়াও মানি নলয় আৰু কেতিয়াও মানিব নোৱাৰে। আমি দাবী উত্থাপন কৰিছোঁ অতি শীঘ্ৰে এই যোনখন জাতিধংগী কা, এই কাখন অতি শীঘ্ৰে বাতিল কৰক, অন্যথা অসমৰ ৰাইজে এই কাখনৰ বিৰুদ্ধে তথা এই বিজেপি নেতৃত্বাধীন এই চৰকাৰখনৰ বিৰুদ্ধে জনমত গঠন কৰি কাখনৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ব। আমি দাবী উত্থাপন কৰিছোঁ অতি শীঘ্ৰে, আজি এটা বছৰে তেওঁলোকে পিঞ্জিৰাবদ্ধ কৰি ৰাখিছে অখিল গগৈ ডাঙৰীয়াক, অখিল গগৈ ডাঙৰীয়া অতি শীঘ্ৰে মুক্তি দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। আমি দাবী উত্থাপন কৰিছোঁ সৌ সিদিনাখনি গ্ৰেপ্তাৰ কৰি ৰখা দীপনজ্যোতি ফুকনক আমি অতি শীঘ্ৰে মুক্ত কৰি দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। আমি দাবী উত্থাপন কৰিছোঁ তেওঁলোকে সিদ্ধান্ত কৰি ৰখা এই যিখন জাতিধংগী কৃষি আইন, এই কৃষি আইনখনো আমি বাতিল কৰিবৰ কাৰণে আমি উত্থাপন কৰিছোঁ। কা বাতিল আৰু কৃষক নেতা অখিল গগৈক অতি শীঘ্ৰে মুক্তি নিদিলে জানুৱাৰীৰ পৰা তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে প্ৰতিবাদকাৰীয়ে। উক্ত কাৰ্যসূচীত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ ডিব্ৰুগড় জিলাৰ সভাপতি মাধুৰ্য বৰুৱা, যুটীয়া সম্পাদকদ্বয় মনোজ কোচ আৰু জগজিৎ গোহাঁইৰ লগতে আঞ্চলিক শাখাৰ বিষয়ববীয়াসকল উপস্থিত থাকে। তিনিচুকীয়াৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, জিয়ন নিউজ।